এটাতো নাথাকে কেনেকৈ চুহি আছে একদম এ ভাই হাত আৰু যদি কোনোবাই আহিব বিচাৰে সম্বৰ্ণনা মানে মৰম দিলো আৰু এইটো এই ৰে ৰাতিপুৱা পৰা চিনি খাব হ'ল নেকি ঘৰত চাবত শিয়াল খা তই লোকেল মুৰ্গী খাব নেকি শিয়াল খা নমস্কাৰ মই অজয় কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে কুশলে আছে আৰু টাইটেল আৰু থাম্বনেইলটো চাই আপোনালোকে গমে পাইছে চাগে আমাৰ গাড়ীত কোনে আহিছে আজি এইয়া কপিল দা নমস্কাৰ নমস্কাৰ তোমৰাই আহিছো ফাৰ্ষ্ট অজয়ৰ লগত মানে ড্ৰাইভাৰ ফিলিং তো বহুত দিনৰ আগৰ পৰা মেছেজ কৰি আছে কপিল দা একবাৰ ঘূৰিব যাম অলপ ট্ৰাকৰ ফিলিংটো লৈ চাম আৰু কপিল দা বোলে সকলো বহুতে মেছেজ কৰি আছে আহিম কিন্তু এতিয়া কাক এটা মানুহ কাৰণে লাগি থাকে মানে কিছুমান আৰু অচিনাকি মানুহ এনেকৈ মাত পোৱা একদিনাকে ভাল নালাগে না অলপ ভয় লাগে যে মই যি নহওক আৰু কপিল যিহেতুকে ভিডিঅ'ৰ দ্বাৰাই অলপ চিনি পাইছো ভাল লাগে মানে এনেকৈ মাতিছোঁ মাতিম বাৰু আপোনালোকক একদিন মাতিম মানে সকলোকে সেই কোৱা নাই মই যে চব এনেকুৱা বেয়া কিন্তু এক দুটা আৰু ভাল নালাগে মনগিলা নিমিলে না তো মাতিম বাৰু এটা এটা চাই কিনে মাতিম গাড়ী লাহে লাহে ঘূৰাম লাহে কেনে কি কৰিলা আজি গৈ আছো পিছে কেনেকুৱা ফিলিংটো কেনেকুৱা একদম মজা আচ্ছা ড্ৰাইভাৰ লাগি গৈছে ইয়াতে আহি চলাই চাবি নেকি চলাই পিছত চলাম না এই দিন আছে তো নাই চলা এই দিন থকাৰ কাৰণে চলাব দিছো যাতে দিনটো কম দিনটো যাতে খাটা হৈ যায় যাতে চলা একদম বাকী যিহেতু হওক আপোনালোকক সকলোকে মোৰ এই আজি ব্লগত স্বাগতম জনালো আৰু উইথ কপিল দা মানে কপিল দা আৰু মই আৰু এইফালে আমাৰ আছে শিয়াল খোৱা মানে কি বস্তুটো কি চিষ্টেমটো কেনেকুৱা আজি ধৰি লোৱা ইয়াত আমি প্লানতে আছোঁ বৰ্তমান যাম আজি মংগলদৈ কিন্তু অৰুণাচল শ্বিলং খুজিছিলোঁ কিন্তু ভাগ্য বেয়া কপাল বেয়া আমাৰ কপিল দাই কপাল বেয়া অৰুণাচল যাব খুজিছিলো কিন্তু লৈ যাই আছে মংগলদৈ তো উপায় নাই ট্ৰিপটো মই ক'লোৱে আগতেও যে আমাক এনেকৈ খুজি কিনে ল'ব নোৱাৰোঁ য'তে দিয়ে তাতে যাব লগা হয় তো আজি ওচৰত দিলা মংগলদৈ একো নাই বাৰু মংগলদৈ যাম বঢ়িয়াকৈ আৰু এনেকৈ আৰু ভ্লগ বনাই যাওঁ আৰু ষ্টাৰ্টিং হ'ব নেকি তাতে ভাত পানী বনাম বঢ়িয়াকৈ কি বনাই চাম তো চাই থাকক আপোনালোকে আজি ব্লগটো আৰম্ভ কৰিলোঁ এই ৰে ৰাতিপুৱা পৰা চিনি খাব হ'ল নেকি ঘৰত চাবত হা নাই তাৰপিছত কিমান চিনি খাব বুলি ভাবি অকমান এক ছেকেণ্ড নাযাওঁ এতিয়া এটা কাম আছে সৰুকৈ কাম আছে তো কাম মানে কি মানে কালি মই ঘৰত গৈছিলোঁতো আৰু যিহেতুকে আলোচনা হৈছে কপিল দা আহিব বুলি কেনে তো কপিল দাৰ কাৰণে সৰুকৈ এটা কিবা আনিছোঁ মই ৰোহিত দি দিয়া আৰু তো এয়া মানে কপিল দাৰ কাৰণে সৰুকৈ মোৰ ফালৰ পৰা উপহাৰ সম্বৰ্ণনা মানে মৰম দিলো আৰু এইটো ধন্যবাদ একো নাই যেনেকৈ ফাৰ্ষ্ট টাইম আহিছে মানে সেইকাৰণে মানে অলপ আৰু এনেই দিছোঁ মানে যেনেকৈ এনেকৈ কপিলা মৰম আৰু এইটো মোৰ ফালৰ পৰা মৰম বুলি ক'ব লাগিব একো নাই চলো এতিয়া যাই থাকোঁ কপিলা নেকি আৰু ফুল এনজয় হ'ব আৰু কেইটামান ফানি কমেডি ভিডিঅ' আহিব গাইজ মানে ফেচবুকত কপিলাৰ লগত কমেডি আহিব যেনেকৈ মই অলপ চেষ্টা কৰিম মজাকে কমেডি দিবলৈ যেনেকৈ কপিলা কমেডি কিং তো এতিয়া যাই থাকক দেৰি নকৰোঁ নেকি কপিলা চলো এতিয়া যাই আছো আমি আহি পালো এয়া চকী গেট আৰু কপিলা বহি আছে কেনেকা কনফিডেন্স কেনেকা গাড়ীত ফিলিংগিলা কেনেকা লাগিছে মজা ভাই হা মজা মই ক'বই নাপাৰো মুখেদি ভাষা নাই কোৱা কি কোৱা বিৰাট ভাল লাগছে আৰু অজয় দাৰ লগত থাকিতো আৰু তামাম মজা লাগে মানুহটা বিৰাট ভাল বিৰাট অলপ বেছি তাৰিফ কৰি দিলা নেকি কপিলা আৰু যদি কোনোবাই আহিব বিচাৰে ইয়াৰ লগত আহিব পাৰে মজা মানুহ আনিম বাৰু এটা এটাকে লাহে গৈ আছো গাইছ আগত যাই তেল চেল ভৰাই লওঁ তাৰপিছত আৰু চাহ তাহ খাম আগত ৰখিম বঢ়াকে আৰু এতিয়া আহি পালোঁ আমি মদনপুৰ টুল গেট কপিল দা বঢ়াকে মানে ৰাতিপুৱা টাইমটো চাহ গৰম গৰম চাহ খাই যাব লাগিব আৰু এইফালে আমাৰ ফেমিলি মেম্বাৰ হাই কি খবৰ তো এইখন গাড়ী লৈ আহিছে একেদে তো এই আৰু চাহ খাই লগে বঢ়াকে কি কোৱা কপিলা তো বহি যা বহি লওঁ বঢ়াকে তো চাহ খাই লওঁ বঢ়াকে ৰাতিপুৱা আৰু টুল গেটত আমাৰ ফাৰ্ষ্ট টাইমৰ পইচাই নাই অলপ টাইম ৰখিব লাগিব যিহেতুকে এই বাইদেউৰ দোকানতে চাহটো খাই যাওঁ বঢ়াকে তো বহ কপিলা এবাৰ চাহ দিয়ক চাৰিটা আৰু কোৱা আপোনাৰটো হেলবাৰ মাতি দিয়ক দে কি কৰবি কাম কৰবি কি কাম ভাই এই যে ভিডিঅ' ভিডিঅ' মই আৰু বেলেগ ভাবিছিলোঁ ঠিক আছে আৰু চাহটো খাই লওঁ এতিয়া আহি গ'ল আমাৰ গৰম গৰম চাহ কপিলা খাই আৰু আমাৰ ফাৰ্ষ্ট টাইম ঘৰৰ নিচিনাই বাতিত নহ'লে খোৱা নহয় আৰু না চলে বোলে কুশলে নেকি এডজাষ্ট কৰিব পাৰোঁ যেনেকাই যি নহওক এডজাষ্ট হয় হৈ যায় না
তইতো চাহটো খাই লওঁ ফাৰ্ষ্ট টিকত পইচা সোমোৱাই নাই এইটো কথা না ফাঁচি আছোঁ আৰু কি ভাবি লাড্ডু খা লাড্ডু নিমকি খাবি তই কপিল দা বোলে নিমকি খায় ৰোহিত কি খাবি তই নিমকি খাবি তাক এটা দে কপিল দাক এটা দে দেখিছা না কপিল দা কেনেকৈ ভিডিঅ' এডিট কৰি থাকে চা কিমান খোৱা টাইমতো খোৱা টাইমত খালে নষ্ট হৈ দিয়ে সেইকাৰণে দিনত 4-5টা আপলোড দিয়ে এইয়া সেই নাহি গ'ল এই দাদা বঢ়িয়া ফটো দে মজা ফটো মাৰিব লাগে বোলে দাদাৰ ফেন অ'কে বঢ়িয়া মজা ধুনীয়া চাহ খাওক আপোনাৰো ভিডিঅ' চাওঁ না থেংক ইউ এই বলো চিপাজাৰ এইটোৱে হয় কি জাগা নাম কি কয় চিপাজাৰ এইটো টাউনে দেখাই না আমি ইয়াত নগৰবাহী বাজাৰ ইয়াৰ পৰা আমি যাব লাগিব কোনফালে ৰোহিত কোনফালে যাম ক আমাৰ কপিল দা ক'ব কোনফালে যাম কপিল দা মই নাজানোতো লেফ্ট চাইড 5টা আলি আছে 5টা আলি পৰা মই এতিয়া লেফ্ট নহয় ৰাইট নহয় ৰাইট যাব লাগিব ৰাইট আছো এইয়া বোলে ভিডিঅ' লৈ আছো বোলে আৰু ফাইনেলি আহি পাই গ'লো চপাই মোৰ ফেমিলি মেম্বাৰ লগ পাই গ'লো দুজন গাড়ী আহিছে দেই তই এইফালে তোমাৰ নামটো কি আছিলে মোতকৈ বয়সৰ অলপ সৰু হ'ব চাগে সেইকাৰণে তুমি লৈছোঁ আৰু বাবু তোৰ ডিম্পল চহৰীয়া তই এটা বোলে ভিডিঅ' চাই গাড়ীখন দেখা পাই কেনে আহিছে আৰু না এতিয়া ক'ত যাবি অঁ দে থেংক ইউ দেই দিয়াৰ কাৰণে এইফালে পূৰা কৰি আছে খালী কৰাৰ কথা দাদা বুজিছা নাই যাব লাগিব জল্দি তই দুখন গাড়ী এইফালে পূৰা খালী কৰি আছে আমি এতিয়া চকৰ পৰাই নাস্তা কৰিম এইটো কি নাম জাগাৰ নাম কি চপায়া খালে পাৰা কি ক মোৰ ভোক লাগছে ৰে ঘৰত নাস্তা চাস্তা হ'লে না এতিয়ালৈকে হ'লে হয় তই মানে অলপ কিবা নাস্তা চাস্তা কৰি আহোঁ পৰঠা চৰঠা খাই আহোঁ তিনিটা যায় কেনে বঢ়িয়াকৈ এই লোকেল ট্ৰিপ আৰু ওচৰতে আছোঁ তাৰ লগতে বাজাৰো কৰিলে হৈ গ'ল নেকি ভাত বনাই খাব লাগিব ভাত বনাই খাওঁ মেইন খাবাতো লাগবই পূজাটো কৰিব লাগিব পেটটো তো আহি গ'ল ইফালে আমাৰ গৰম পৰঠা ঘুমি মজা দেখা আৰু কপিলাত নেকি মাৰি দিয়া তাৰ পৰঠাটো খাই ল'ম তাৰপিছত বাজাৰ কৰি ভাত বনাম বঢ়িয়াকৈ পৰঠা চৰঠা খাই ল'লোঁ আৰু এতিয়া কৰিব লাগে আৰু কপিল দাই পৰঠা 4খন মাৰি দিলা একদম কমেই কৈছা 5খন মাৰিলোঁ 4খন খাই দিছে ৰে আচৰিত লাগে মোক মোটা হৈ গ'ল গম পাইছা নাই এনে কৈছোঁ 2খন খাইছে আধা মানে এখন খাই কিনে আমি আধা খাইছোঁ এইখন কি খাবি কপিল দা ক খাবি না লোকেল খাবি না কি খাবি ক লোকেল তই কি খাবি কি খাবি ক লোকেল খাই যিকিনো আৰু লোকেলৰ এইটো অৰিজিনেল লোকেল হয় না নাই দাদা একদম অৰিজিনেল তো লোকেলে এটা চাং অলপ ইমান ডাঙৰো নাই অলপ 3জনৰ কাৰণে হ'ব আৰু আৰামত ছাগলী ল'ম বুলি ছাগলী নাখায় বোলে ছাগলী নাখায় নেকি ইয়াতে অজয়ৰ লগত থাকি মোটা হৈ যাম মই কি কোৱা এনেতো মোটা হৈ আছা তুমি পুৰা লৈ আহিলোঁ আমি বাজাৰ চাজাৰ কৰি কেনে একদম বাৰে লোকেলটো লৈ আহিলোঁ আজি পুৰা লোকেল খাম আৰু বনাব কোনে আজি কপিল দা মই বনাম চাম আজি মানে টেষ্টটো কেনেকুৱা হয় একদম চাম আজি তো গাইছ বনাওঁ আৰু বনোৱাৰ আগতে মানে এই লাইটটো লগাই লওঁ সেইদিনা চাওঁ এই লাইট খোলাটো লাইটটো এতিয়াও লগাই নাই তো এতিয়া লাইটটো বঢ়াকৈ লগাই লওঁ ৰ মই একদম বাৰে সোমাই গ'লোঁ ইয়াৰ পুৰণা হাবিলিত ৰোহিত হাবিলি পিঁয়াজ জানা নাই হাবিলি পিঁয়াজ জানা তো এইফালে চাউলটো ধুব দি অলপ বেছিকৈ বহাই নেকি সোমাই খাব পাৰে বহাই দি অলপ বেছি হা ফুল কৰি দি যি হৈ যাব যোনে খাই খাব আৰু ৰোহিতে মজাও বনাই আৰু কালি খাই পাইছা মাংসটো কালি তই বনাইছিল না একদম খাই মানে ফিদা হৈ গৈছোঁ বনাইছে না ফিদা হৈ গৈছিল এটা খাই বাল্টি খোলাইছিলে নাচাগে টাইটকৈ মাৰি লৈছে এতিয়া খোলাই কেনে যোগাৰো মানে হ'ব দে তই এইটো জোৰ মূৰত নেদেখাবি বুজা নাই পাদা গেল পাদা গেল দুইবাৰ পাতছি বাল্টি খোলোতে তাৰ ভাগৰ লাগিল কিবা টেকনিক আছিলে পাহৰি গ'লে খোলা টেকনিক আছিল কিন্তু পাহৰি গ'ল তই বনাই এতিয়া বহাই দিম আৰু ভাত নে কি বোলা দিছি দি নকৰোঁ টাইম কেইটা হ'ল এতিয়া
টাইম 11:12 হৈ গ'ল আমাৰ পুৰা ভাত আৰু এইফালে কটি আছে এইফালে আঞ্জা পাচলি কবিলা পুৰা কাটি আছা নেকি কষ্ট কৰি আছা মানে নেকি আলু খাবা কষ্ট নহয় হা এইবিলাক কষ্ট নহয় কি হয় নহ'লে তো এটা বৰাকে আদা নহৰু চব চেলালাম চব ৰেডি কৰলাম তাৰপিছত বনাম চিকেন লেগ পিচ চিকেন লেগ লোকেল হয় তাকো সেই এলা পিছা লোকেল নহয় কি লোকেল একদম বাৰে এইটো পিয়ৰ গাঁৱলীয়া লোকেল দিছি লোকেল আচ্ছা দিছি এনেকা লোকেল পাব লাগিলে মানে গাঁৱে গাঁৱে সোমাব লাগিব তেতিয়া হ'বি আছে লোকেল মুৰ্গী আছে বুলি বিচাৰিব লাগিব তেতিয়া হ'বি এনেকা সেই ফাৰ্মৰ পৰা আনা কইলা নহয় এনেকা না মানে ইয়াত জলকীয়া নহৰু আদা নহৰু চব সানি লৈছোঁ পিঁয়াজো সানি লৈছোঁ ইটা খানিম জিৰা আৰু চিকেন মছলাটো একেবাৰে দি দিছোঁ একদম ৰাইট এনেকা টেষ্টি বনাম জিৰা পানী ওলাই গৈছে গম পাইছে না আৰু জলকীয়া আদা লিটাৰমান দি দিওঁ কৰি লৈছোঁ এইফালে খানি কুনি আৰু এইফালে আলুটো আগতে ফ্ৰাই কৰি ল'ব লাগিব নে কি বোলা কবিলা বনাম বুলি কয় নবনালে কিন্তু বনাম বুলি কয় নবনালে কিন্তু ঠগালি কেনেকৈ হ'ব সোৱাদ নাজানো আৰু কবিলা যেনে তেনে আলহী গাজ যেনে তেনে খুৱাই দিম আৰু আচ্ছা কেনেকৈ কবিলা অভাৰটা যি খুৱাই মজা খুৱাই জানা পিছে এতে যদি কাৰোবাৰ কাক अरे कहना क्या चाहते हो ঘূৰি নাহে নেকি তাৰ এতিয়া দি দিওঁ মাংসটো পটাই ঢালি আৰু এইফালে পুৰা পানী দি দিলোঁ ফ্ৰাই কৰি কেনে চাওক মাংসটো কেনেকৈ হ'ব মানে কালাৰ কপিলাৰ জিভাৰ পানী পৰি গৈছে এটাতো আৰু এই মন্দিৰ বনাই নি চালা ভিখাৰী কাহ আছে আগিয়া মন্দিৰ বনাই নি ভিখাৰী কাহ আছে আগিয়া কি খিয়াল খা তই লোকেল মুৰ্গী খাব নাকি খিয়াল খা পানী দিছো তাক বোলে এক পিচ লাগে তাৰ চাকি কৰ কি নে মানুহ ইমান মানুহ থাকে দিছে না ট্ৰাই বাহ দুটা ট্ৰাই কৰ তই হ'ব ৰ খাবি ৰ আৰামত হ'বা দি মাংস কাৰণ নহ'লে আঞ্জা কান পেলাই দিম মই এতিয়া কৈছোঁ অঁ পেলাই দিম বুলি কৈছোঁ নাই গাছ নেপেলাও এনে কৈছোঁ ধেমালি কৈছোঁ তো এনেকৈ হাজাৰটো হওক তাৰপিছত ভাতটো খাওঁ আৰু দুপৰীয়া হৈ গ'ল আৰু কপিলা বেচাৰা ভোক লাগিল বেচাৰা ইমান দেৰিলৈকে থকা পালে আদত নাই বৈ এতিয়ালৈকে মানে 2 সাঁজ ৰান্ধি খোৱালা হৈছে এতিয়ালৈকে তো ফাইনেলি আমাৰ আঞ্জা হৈ গ'ল কেনেকুৱা হৈছে ৰোহিত চাওঁ কেনেকুৱা হৈছে চাওঁ কেনেকুৱা হৈছে বিমল দা মজা না বিমল দা আগতে টেষ্ট কৰিছে চিকেন লেগ পিচ মজা হৈছে না মই বনাইছোঁ কেনেকুৱা হৈছে নাজানো আৰু তো ইয়াৰ পৰা ফাইনেলি ইয়াত তিনিজনো আমি ওলাই ল'লোঁ সেইফালে ৰোহিত ভাই আৰু এইফালে কপিল দা আৰু এইফালে আমি তিনিজনো মানে ওলাই ল'লোঁ আৰু এতিয়া খাবৰ কাৰণে পুৰা ৰেডি কপিল দা খাই আছোঁ টেষ্টিকৈ কপিল দা কেঁচা হোৱা মজা সঁচা না পিছে সঁচা আমি বনাং এনেকুৱা মজাই এটাতো নাচাকে কেনেকৈ চুহি আছে একদম ভাই হাৰামকো শান্তি দিয়া নাই নিচিনা মুৰ্গীও ভাবছি চাগে হা মোক মাৰি কিনে খাৱা টাইমতো শান্তি নিদিয়ে বুলি ভাবিছে চুহি খাই মোক ইমান অশান্তি দিয়ে বুলি ভাবিছে মুৰ্গী দে আৰু খা আৰু উপায় নাই আৰু এয়াই আছে জীৱন আজা কিন্তু মজা আছে আৰু মুৰ্গীটো মাইকা চৰা আছিল না পুৰা তেল হৈছে বোলে মুৰ্গীটো মানে মাইকীয়া আছিল না মাইকীয়া নহয় মাইকা লাগি থাক কৰি বাবা অলপ লাহে লাহে খা ঠিক আছে আমি খাই লওঁ আপোনালোকে চাই থাকক আমি খাওঁ আপোনালোকে চাই থাকক তো আৰু হৈ গ'ল আমাৰ পুৰা ভাত পানী খোৱা আমি এতিয়া অলপ ৰেষ্ট কৰোঁ নেকি কবিলা আৰু কবিলা বাৰু টোপনি মাৰা আদত নাই মানে দিনত আদত নাই মেৰা কি কয় ৰাতি টোপনি মাৰা নেকি ৰাতি নাটো মানে এই আজিলৈকে মোৰ 6 মাহ মান হ'ল ভিডিঅ' বনোৱা মানে দিনত খালি ভিডিঅ'ৰ মাথাটোৱে মাৰি থাকিম ঘুমটো মই বাদ দিছোঁ ইমান কষ্ট হয় ভিডিঅ' কৰা ইমান সহজ নহয় ইমান সহজ নহয় মইহে বুজি পাওঁ যদি ভিডিঅ' কৰি জানে আৰু সেইকাৰণে ন বহুত কষ্ট হয় বহুত কষ্ট তো অলপমান আমি এনেই ৰেষ্ট লওঁ আৰু এইফালে ৰোহিতৰ পৰা লাম্বা হৈ গ'ল আৰু অলপ শু তাৰপিছত আৰু ৰাতি হ'ব খালি হোৱা ৰাতি যাম আৰু ভিডিঅ'টো কেনে পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নতুনকৈ যদি চাই আছে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব আৰু ফাইনেলি ৰাতি হৈ গ'ল খালি হওঁতে মানে দুখন গাড়ী যেতিয়াকৈ আমি ছেকেণ্ড আছিলোঁ সেইকাৰণে অলপ দেৰি হৈ গ'ল সেইটো চাই এইফালে ৰোহিতে পূৰা ফাটা চাটা লাগে আছে এতিয়া যাওঁ আৰু মালটো পূৰা কমপ্লিট হৈ গ'ল লোড চাওক এমটিগিলা এই হিচাপ কৰি কেনে
এতিয়া আমি যাই থাকো গুৱাহাটীলৈ লডটো খালী হৈ খালীটো লড হ'ল মানে ফুলটো খালী হয় আৰু এমটিটো লোড হৈ গ'ল গাড়ী কমপ্লিট হৈ গ'ল এইফালে আমাৰ ৰোহিত ভাই পুৰা গ্লাছ মুচি আছে এইফালে মানে আমি এতিয়া যাবৰ কাৰণে ৰেডি আৰু পুৰা কপিল দা আজি এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ল একদম এটা মজা কপিল দা মানে বেচেৰা অৰুণাচল টাৱাং ইফালে যাব ইচ্ছা আছিলে কিন্তু উপায় নাই আমি মানে যিদিনাখন কপিল দা সেইদিনাখন লোকেলিটি পালোঁ উপায় নাই আৰু মংগলদৈখানে দেখালোঁ আৰু আহিম না আহিব কেতিয়াবা আহিব বাৰু তোক নেৰোতো কি কোৱা যেতিয়ালৈকে টাৱাং যাই নাপাওঁ নেৰো একদমতে আহি দম দিছা না ভয় খুৱাইছা মৰমতে কৈছো এনেকুৱা কৰিলে ভাল লাগে তো গাইছ এতিয়া যাই থাকো আৰু ফাইনেলি আমি একেবাৰে ওলাই আহিলো একেবাৰে মোটামুটি বেছি নালাগে 1.5 ঘণ্টামান পিছত যাই পাম আৰু এইফালে আছে আমাৰ কপিল দা বহি কিনে একদম মজাকে বহি আছো এটা শ্বৰ্ট জাৰ্ণি হৈ গ'ল আৰু আজি ব্লগটো তো গৈ আছো এতিয়া বৰ্তমান চানচাৰি পাম আৰু চানচাৰি পোৱা আগতে চাইছো ৰাস্তা কিমান ইমান জাম লাগি আছে চব নো এন্ট্ৰি কেনে ডাঙৰীয়া আহিছে আমাৰ মামা আহিছে মামাৰো মামা কি হয় মামা এইয়াকে যাম লগাইছে আমাকো এতিয়া এনেকে ৰখাব কিন্তু আমি এতিয়াও যাম আমাৰ ৰখাব নোৱাৰে দেই বেয়া পাই লাভ নাই তো আৰু ফাইনেলি আহি পাই গিলো আমি প্লান্টত চাওক এতিয়া টাইম কেইটা বাজিলে 8:29 মানে 8:30 বাজি গ'ল সেইটো চাওক প্লান্টত আহি পালো সেই গাড়ী কেইটা চাওক গাড়ী লাইট জ্বলা দেখাই দি আছো এই চাওক প্লান্টত আহি পালো আৰু কপিল দা কেনেকুৱা গেল এক্সপিৰিয়েঞ্চটা একদম ৰে বম হাই ভাই হাই ফাই তো কেনেকুৱা কি গ'ল নাজানো আজি সৰুকে চিম্পল কেনেকুৱা ব্লগ বনাই দিলো কপিল দা মই উইথ কপিল দা নেকি এইটো মোক অজয় দা দিছে মজাকে দে কোনা এইটো মৰমতে দিছে আৰু আন নাইতো মই হে আনবা নাপালো হেই নালাগে এনেগিলে সেই নাই তো এতিয়া আজিৰ ব্লগটো কিন্তু খতম কৰো আৰু গাইছ তো বহুত বেছি ভাল লাগি আজি কপিল দাৰ লগত যাই কেনে এক্সপিৰিয়েঞ্চটো ভাল এটা বেলেগ কিবা এটা এক্সপিৰিয়েঞ্চ পালো আৰু বহুত দিলদাৰ মানুহ আমাৰ নিচিনাই মানে একদম খোলা খুলি মানুহ আৰু লুকা চুপি নাই আৰু নেকি কোনো লোকেচৰে নাই একদম খোলা দেই সঁচাকে ভাল লাগছে মানে একদম মানে এনেকুৱা মানে খোলা মানুহ তো এয়া আছিলে আজিৰ ব্লগটো সকলোকে বহুত বহুত ধন্যবাদ ইমানখিনি চাই থকাৰ কাৰণে নেক্সট এটা ট্ৰিপত নেক্সট এটা ব্লগত লগ পাম আপোনালোকক সকলোকে তো লাভ ইউ অল বাই বাই